Hi student, এই ভিডিওটোত মই ক্লাস 10 ৰ ষ্টুডেন্টসকলৰ বাবে সেকেন্ড ইউনিট টেষ্টৰ সিলেবাসখন ডিসকাছ কৰিব বিচাৰিছো। মই ইয়াৰ আগতে ইংলিছৰ সিলেবাস তোমালোকক আগবঢ়াইছিলোঁ, যদি চোৱা নাই তোমালোকে ভিডিওটো চাই ল'বা। এই ভিডিওটোত মই ইলেক্টিভ সাবজেক্টসমূহ বাদ দি বাকী আটাইকেইটা সাবজেক্টৰ সিলেবাস তোমালোকৰ লগত ডিসকাছ কৰিম। তো আহা তেতিয়াহ'লে সময় নষ্ট নকৰি আমি সিলেবাসখন আলোচনা কৰোঁ। তো ফাৰ্ষ্টত আহোঁ আমি মেথ ছাবজেক্টটোলৈ। গণিত চাব বিষয়টোৰ পৰা মুঠতে চাৰিটা চেপ্টাৰ আহিব ছেকেণ্ড ইউনিট টেষ্টত। তাৰে প্ৰথম চেপ্টাৰটো হৈছে চেপ্টাৰ 5 এৰিথমেটিক প্ৰগ্ৰেছন সমান্তৰ প্ৰগতি, আৰু নেক্সট আহিব চেপ্টাৰ 10 যিটো বৃত্ত চাৰ্কুলছ, আৰু ইয়াৰ পিছত আহিব চেপ্টাৰ নাম্বাৰ 11 যিটো আছে অংকন অৰ্থাৎ কনষ্ট্ৰাকশ্যন, আৰু লাষ্ট চেপ্টাৰটো হৈছে চেপ্টাৰ নাম্বাৰ 14 পৰিসংখ্যা এস্থেটিক্স। তো এই টোটেল চাৰিটা চেপ্টাৰৰ পৰা টোটেল 50 মাৰ্কছৰ এখন কুৱেশ্যন পেপাৰ আহিব ছেকেণ্ড ইউনিট টেষ্টত। তাৰে ভিতৰত 5 মাৰ্কছ প্ৰেক্টিকেল হিচাপে থাকিব। মই আটাইকেইটা চেপ্টাৰৰে গুৰুত্বপূৰ্ণ এম চি কিউসমূহ ছেকেণ্ড ইউনিট টেষ্টৰ আগে আগে তোমালোকলৈ আগবঢ়াম। মোৰ চেনেলত পাই যাবা, আৰু লগতে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰো তোমালোকলৈ আগবঢ়াম এই চেনেলৰ জৰিয়তে। এইবাৰ আহোঁ ছায়েন্সৰ চিলেবাছলৈ। তো তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্টত ছায়েন্স টেক্সটবুকখনৰ পৰা প্ৰথমতে যিটো কেমেষ্ট্ৰি পাৰ্ট আছে তাৰ পৰা আহিব চেপ্টাৰ 3 ধাতু আৰু অধাতু, মেটেলছ এণ্ড নন মেটেলছ। আৰু ইয়াৰ পিছত যিটো ফিজিক্স পাৰ্ট আছে ফিজিক্সৰ পৰা আহিব চেপ্টাৰ নাম্বাৰ 12 যিটো হৈছে বিদ্যুৎ অৰ্থাৎ ইলেক্ট্ৰিচিটি। আৰু শেষত যিটো বায়'লজি আছে বায়'লজি পাৰ্টটো পৰা আহিব চেপ্টাৰ নাম্বাৰ 16 প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা, মেনেজমেণ্ট অৱ নেচাৰেল ৰিচোৰ্চেছ। মই তিনিওটা চেপ্টাৰৰ ইম্পৰ্টেণ্ট এম চি কিউসমূহ খুব সোনকালে এই চেনেলৰ জৰিয়তে তোমালোকলৈ আগবঢ়াম, লগতে কুৱেশ্যন পেপাৰো পাবা এই চেনেলত। তোমালোকে এই চেপ্টাৰকেইটা ভালকৈ চাবা। এইবাৰ আহোঁ তোমালোকৰ সমাজ বিজ্ঞান অৰ্থাৎ ছ'চিয়েল ছায়েন্সৰ চিলেবাছলৈ। ইয়াত তোমালোকে জানা যে তিনিটা খণ্ড আছে, তাৰে প্ৰথম যিটো খণ্ড অৰ্থাৎ ইতিহাস বা হিষ্ট্ৰী, এই পাৰ্টটোৰ পৰা মাত্ৰ এটা চেপ্টাৰ আহিব। সেই চেপ্টাৰটো হৈছে চেপ্টাৰ নাম্বাৰ 4 অৰ্থাৎ চতুৰ্থ অধ্যায় ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ। এই চেপ্টাৰটো চাবা তোমালোকে। ইয়াৰ পিছতে ছেকেণ্ড পাৰ্ট যিটো আছে ভূগোল অৰ্থাৎ জিঅ'গ্ৰাফি পাৰ্টটোৰ পৰা আহিব এটা চেপ্টাৰ, সেইটো হৈছে চেপ্টাৰ নাম্বাৰ 3 তৃতীয় অধ্যায় পৃথিৱীৰ ভূগোল। তোমালোকে এই চেপ্টাৰটো ভালদৰে পঢ়িবা আৰু ইয়াৰ কুৱেশ্যন আনচাৰবোৰ চাবা। নেক্সট আহিলে তোমালোকৰ যিটো লাষ্ট পাৰ্ট সমাজ বিজ্ঞানৰ তৃতীয় খণ্ড ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান, ইয়াৰে ৰাজনীতি খণ্ডৰ পৰা ছেকেণ্ড ইউনিট টেষ্টত এটা চেপ্টাৰ আহিব, সেইটো হৈছে চেপ্টাৰ নাম্বাৰ 2 অৰ্থাৎ দ্বিতীয় অধ্যায় আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য, আৰু অৰ্থনীতি খণ্ডৰ পৰা কোনো চেপ্টাৰে নাহে। তো এয়া আছিল ছ'চিয়েল ছায়েন্সৰ চিলেবাছ। তোমালোকে ইয়াৰ প্ৰতিটো চেপ্টাৰে এম চি কিউ পাবা মোৰ চেনেলত খুব সোনকালে, কুৱেশ্যন পেপাৰো পাবা। এইবাৰ আহোঁ অসমীয়া অৰ্থাৎ এম আই এল ছাবজেক্টটোলৈ। তো এম আই এল ছাবজেক্টৰ চিলেবাছখন মই তোমালোকলৈ আগবঢ়াইছোঁ ছেকেণ্ড ইউনিট টেষ্টৰ বাবে। এতিয়া তোমালোকৰ যিখন পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকা, ইয়াৰ পৰা তোমালোকৰ পদ্যাংশৰ পৰা আহিব চেপ্টাৰ নাম্বাৰ 4 অৰ্থাৎ অধ্যায় 4 মই অসমীয়া ছৈয়দ আব্দুল মালিক, এই কবিতাটো চাবা। আৰু ইয়াৰ লগতে আৰু এটা কবিতা আহিব, এইটো চেপ্টাৰ নম্বৰ 5 অৰ্থাৎ অধ্যায় 5 পৰা আহিব দৃষ্টান্তৰ কবি হৰেকৃষ্ণ ডেকা। তো পদ্যাংশৰ পৰা তোমালোকে এইকেইটা কবিতা চাবা। নেক্সট আহিলে গদ্যাংশ, গদ্যাংশৰ পৰা আহিব চেপ্টাৰ নাম্বাৰ 8 অৰ্থাৎ অধ্যায় 4 অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি আব্দুছ চাপ্টাৰ। তো এই পাঠটো তোমালোকে ভালদৰে চাবা, কুৱেশ্যন এনচাৰবোৰ কৰিবা। আৰু যিটো ব্ৰজাৱলী ভাষাৰ গদ্যাংশ আছে তাৰ পৰা এটা চেপ্টাৰ আহিব, সেইটো হৈছে চেপ্টাৰ নাম্বাৰ 13 অৰ্থাৎ অধ্যায় 13 কানাই চাতুৰী শ্ৰীধৰ কণ্ডলী। তো এয়া আছিল ছেকেণ্ড ইউনিট টেষ্টৰ বাবে ক্লাছ 10 অসমীয়া বিষয়টোৰ চিলেবাছ। আৰু ইয়াৰ লগত তোমালোকৰ ব্যাকৰণ থাকিব, ৰচনা থাকিব। ব্যাকৰণৰ বাবে তোমালোকে সন্ধি ভাঙা, লিংগ পৰিৱৰ্তন, বাক্য ৰচনা, জ্যোতিচিহ্ন আৰু কিছুমান শব্দ দিব যিবিলাকৰ আমি আধুনিক অসমীয়া ৰূপটো লিখিব লাগিব, এনেধৰণে চাব পাৰা। আৰু লগতে ৰচনা হিচাপে চাব লগা চাব পাৰা তোমালোকে তোমাৰ প্ৰিয় সাহিত্যিক, বানপানী, বিজ্ঞানৰ ভূমিকা, এইখিনি তোমালোকে চাব পাৰা। আৰু লগতে মই অসমীয়া কবিতাটোৰ মূল ভাৱ আৰু কবি পৰিচয় ভালকৈ চাই যাবা, এইটো প্ৰায় আহি থাকে। তো ডিয়াৰ ষ্টুডেণ্ট, এয়া আছিল ক্লাছ 10 ছেকেণ্ড ইউনিট টেষ্টৰ বাবে চিলেবাছ। প্ৰতিটো ছাবজেক্টৰে এম চি কিউ খুব সোনকালে মোৰ চেনেলত পাবা, আৰু লগতে কুৱেশ্যন পেপাৰসমূহ আপলোড কৰিম। তো চাই থাকিবা আৰবি লাৰ্ণ কাম এণ্টাৰটেইনমেণ্ট। ধন্যবাদ, আন এটা ভিডিঅ'ত তোমালোকক পুনৰ লগ পাম।